যদি কৰি দিব নোৱাৰে তেওঁলোকে সোনকালে মুখ্যমন্ত্ৰী ডাঙৰীয়ে নিজৰ পদত্যাগ কৰক। উপনিৰ্বাচনৰ কাৰণে অকল প্ৰতিবাদ নহয়, আমাৰ আগৰ পৰাই প্ৰতিবাদ চলি আছে, মূল্যবোধ বহুত আগৰ পৰাই চলি আছে। সাধাৰণ জনতা এতিয়া মৰা হৈছে, তেওঁলোকে দেহে কেহে খাই থকা মানুহ, তেওঁলোকে কেনেকৈ চলিব? তেওঁ প্ৰতিখন ঘৰত এতিয়া চলিব নোৱাৰা অৱস্থা হৈছে। শিক্ষাৰ ফালৰ পৰাই চাওক আপুনি, ইমান প্ৰেম কৰে যে চৰকাৰখনে ইমান মৰম দেখায়, তো ষ্টুডেণ্ট বিলাকক শিক্ষাটো এখন বহি যদি 18% দি কিনে যদি কিনিব লগা হয় কিতাপ বহি, তো কেনেকে ধৰণে এটা আগবঢ়াব? এইখন কমচে কম শিক্ষাৰ্থীবিলাকক ষ্টুডেণ্ট এৰাব লাগিছিল। আজি স্মাৰ্ট বেটৰ পৰা মেডিকেলৰ পৰা বাদে দিলো, এইবিলাক ষ্টুডেণ্টকো এৰা নাই। তো এইখন চৰকাৰৰ ভৱিষ্যত অন্ধকাৰ, এইখানে ক'ব বিচৰা সাধাৰণ জনতা হিচাপে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।